আজি 26 জানুয়ারি 2020 উল্লেখযোগ্য ঘটনা। 1739 চনৰ আজিৰ দিনটোত পেশ্বোৱা বীৰ চিমনাজী আপ্পাই পৰ্তুগীজক হৰুৱাই তাৰাপুৰ দুৰ্গ পুনৰুদ্ধাৰ কৰে। আজিৰ দিনটোত 1857 চনত দক্ষিণ এছিয়াৰ প্ৰথমখন আধুনিক শিক্ষাৰ বিশ্ববিদ্যালয় কলিকতা বিশ্ববিদ্যালয় আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। ৰোমানিয়াৰ ৰাজধানী হিচাপে বুখাৰেষ্টক মান্যতা প্ৰদান কৰা হয় 1862 চনৰ আজিৰ দিনটোত। আজিৰ দিনত 1908 চনত ৰবাৰ্ট বেডেন পাৱেলে বয় স্কোৱাডৰ গঠন কৰে। জনগণ মনক ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত হিচাপে গ্ৰহণ কৰা হয় 1950 চনৰ আজিৰ দিনটোত। চন 1984 বিশ্বৰ প্ৰথম পাৰ্চনেল কম্পিউটাৰ এপলৰ মেচিটনচ বিক্ৰী আৰম্ভ হয়। ভাৰতীয় চলচ্চিত্ৰ পৰিচালক সুভাষ ঘাইৰ জন্ম 1943 চনৰ আজিৰ দিনটোত। 1965 চনৰ আজিৰ দিনটোত ইংলেণ্ডৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী উইনষ্টন চাৰ্চিলৰ মৃত্যু হৈছিল। ভাৰতীয় বিজ্ঞানী হমি জাহাংগীৰৰ ভাৱাৰ মৃত্যু হয় আজিৰ দিনটোত 1966 চনত। ধন্যবাদ বিপুল মজুমদাৰ, গুৱাহাটী।